নমস্কাৰ, মই ডক্টৰ দীপামণি হালৈ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা। আজিৰ পাঠদান কাৰ্যসূচীলৈ মই আপোনালোকক আদৰণি জনাইছোঁ। আজি আমাৰ পাঠদান কাৰ্যসূচীৰ বিষয় হৈছে ভাষা, ইয়াৰ ধাৰণা, কাৰ্য আৰু গুৰুত্ব। ভাষাৰ ধাৰণা, কাৰ্য আৰু গুৰুত্ব, এই সম্পৰ্কে কোৱাৰ আৰম্ভণিতে ভাষা শব্দটোৰ অৰ্থ কি সেয়া আমি জানি লোৱা ভাল। ভাষা শব্দটোৰ ইংৰাজী প্ৰতিশব্দ হৈছে লেংগুৱেজ। ইয়াৰ অৰ্থ হৈছে দ্য ফেকাল্টি অফ স্পীচ, অৰ্থাৎ ব্যক্ত বাণীৰ দক্ষতা। এতিয়া কথা হৈছে ভাষা কোনে কয়? ভাষা কেৱল মানুহে কয়। আমি দেখোঁ আমাৰ চৌপাশে থকা বিভিন্ন জীৱ জন্তুৱেও মাত মাতে। সিহঁতৰ ভোক লাগিলে, খং উঠিলে, সিহঁতৰ নিজস্ব কিছুমান মাত আছে। তেনেকুৱা ধৰণৰ মাতেৰে জীৱ জন্তুৱে পৰস্পৰৰ মাজত ভাৱ বৰ আদান প্ৰদান কৰে। উদাহৰণস্বৰূপে আমি যদি চাওঁ, তেনেহ'লে আমি দেখা পাওঁ যে মৌমাখিয়ে যেতিয়া ক'ৰবাত নতুন মৌৰ সন্ধান পায়, তেতিয়া সি বিশেষ প্ৰকাৰে নাচি নাচি তাৰ লগৰীয়াবিলাকক ইংগিত দিয়ে। চৰাই চিৰিকটিবোৰৰ যেতিয়া খং উঠে, তেতিয়া সিহঁতে বিভিন্ন ধৰণে মাত মাতি সিহঁতৰ ভাৱ প্ৰকাশ কৰে। কিন্তু জীৱ জন্তুৰ এনেধৰণৰ মাত আৰু মানুহৰ ভাষাৰ মাজত পাৰ্থক্য আছে। জীৱ জন্তুৱে যেনেধৰণে মাত মাতে আৰু মানুহে কোৱা ভাষাৰ ধৰণ বেলেগ। মানুহে মুখেৰে ভাষা কয়। মানুহৰ ভাষা কোৱাৰ কাৰণে কিছুমান বিশেষ অংগ প্ৰত্যংগ আছে, সেইবোৰক আমি একেলগে বাগিন্দ্ৰিয় বুলি কওঁ। মানুহৰ দুই ওঠ, জিভা, তালু, দাঁতৰ গুৰি, গলকোষ, খটিকা আদি এনেধৰণৰ বাগিন্দ্ৰিয়। আকৌ জীৱ জন্তুৱে নতুন পৰিস্থিতিত সিহঁতে ভাৱ বিনিময় কৰিব নোৱাৰে, কিন্তু মানুহে বিভিন্ন পৰিস্থিতিত যেনেধৰণে প্ৰয়োজন হয় তেনেধৰণে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে। সেয়ে আমি স্পষ্টভাৱে ধাৰণা কৰিব পাৰোঁ জীৱ জন্তুৰ মাত আৰু মানুহৰ ভাষাৰ মাজত পাৰ্থক্য আছে। ভাষাই মানুহক আন জীৱ জন্তুৰ পৰা পৃথক কৰি তুলিছে। এতিয়া আমি আহোঁ ভাষাই কেনেধৰণে মানুহৰ জীৱনত ভূমিকা লয়। যে প্ৰথম কথা, মানুহ হৈছে সামাজিক প্ৰাণী। কোনো বিশেষ পৰিস্থিতিত মানুহে নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিবলৈ বাগিন্দ্ৰিয়ৰে কিছুমান স্পষ্ট ধ্বনি উচ্চাৰণ কৰে আৰু শুনোতাজনে সেই ধ্বনিবোৰ শুনি তাৰ প্ৰত্যুত্তৰ দিয়ে। এনেদৰে ধ্বনি উচ্চাৰণেৰে মানুহৰ ভাৱৰ পূৰ্ণ অভিব্যক্তিৰ নামেই হৈছে ভাষা। ভাষা কি সেই সন্দৰ্ভত বিভিন্নজনে বিভিন্ন ধৰণে সংজ্ঞা দিছে। তেনে কিছুমান আমি সংজ্ঞা আমি বিচাৰ কৰি চাব পাৰোঁ আৰু তেনে সংজ্ঞাসমূহ আমি পৰ্যবেক্ষণ কৰিলে ভাষাৰ কিছুমান বৈশিষ্ট্যও দেখা পাম। এইখিনিতে আমি আৰু এটা কথা জানি লোৱা দৰকাৰ, যে মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ কেৱল ভাষাই ব্যৱহাৰ কৰে নেকি? দৰাচলতে মানুহে নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিবলৈ ভাষাৰ বাহিৰেও আন কিছুমান মাধ্যমো ব্যৱহাৰ কৰে। মানুহে শাৰীৰিক অংগী ভংগীৰে নিজৰ ভাল লগা, বেয়া লগা, বিৰক্তি আদি ধৰণৰ ভাৱসমূহ প্ৰকাশ কৰিব পাৰে। উদাহৰণস্বৰূপে দূৰত কোনোবা এজন থিয় হৈ আছে, সেইজনক মাতিবলৈ হ'লে
মানুহ এজনে দূৰৰ পৰাই হাত বাউল দি মাতিব পাৰে। তেনে ক্ষেত্ৰত শাৰীৰিক ভংগীমাটোৱে মানুহজনৰ মনৰ ভাৱটো প্ৰকাশ কৰিছে। একেধৰণে মানুহে বিভিন্ন ধৰণৰ প্ৰতীকৰ সহায়ত ভাৱ প্ৰকাশ কৰিব পাৰে। এই ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ ৰঙীন কাপোৰৰ ব্যৱহাৰৰ কথা উল্লেখ কৰিব পাৰোঁ। উদাহৰণস্বৰূপে যেতিয়া ৰেল এখনক ইংগিত দিয়া হয়, যেতিয়া সংকেত দিয়া হয় যে ৰেল লাইন ক্লিয়াৰ আছেনে নাই, তেতিয়া সেইটো ক্ষেত্ৰত সেউজীয়া পতাকা এখন জোকাৰি পেলাই ইংগিত দিয়া হয়। তেনে ক্ষেত্ৰত সেই পতাকাখনেই এটা ভাৱ বহন কৰে। তেনেধৰণে মানুহে কিছুমান ধ্বনি উচ্চাৰণেৰেও ভাৱ প্ৰকাশ কৰিব পাৰে। বন্ধ কোঠা এটাৰ দুৱাৰত খটখটাই দিলে ভিতৰত থকাজনে ধাৰণা কৰি ল'ব পাৰে যে কোনোবা এজন ভিতৰলৈ সোমাই আহিব খুজিছে। তেনে ক্ষেত্ৰত সেই ধ্বনিটোৱেই বা শব্দটোৱেই ভাৱ এটা বহন কৰিছে। কিন্তু মানুহে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা শাৰীৰিক অংগীভংগী, বিভিন্ন ধৰণৰ প্ৰতীক, বিভিন্ন ধৰণৰ ধ্বনিৰ তুলনাত ভাষাৰ জৰিয়তে মানুহে বহুত বেছি বহল পৰিসৰত মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে। ভাষাৰ জৰিয়তে মানুহে নিত্য নতুন পৰিৱেশত প্ৰয়োজন অনুসৰি নিজৰ ভাৱ ব্যক্ত কৰিব পাৰে। সেয়েহে সকলো ধৰণৰ যোগাযোগ পদ্ধতি বা ভাৱ প্ৰকাশৰ পদ্ধতিৰ ভিতৰত ভাষাক সবাতোকৈ গুৰুত্বপূৰ্ণ মাধ্যম বুলি কোৱা হয়। আমি অকণমান আগতেই কৈ আহিছোঁ যে আন জীৱৰ তুলনাত মানুহ শ্ৰেষ্ঠ, ভাষাই মানুহক সেই শ্ৰেষ্ঠতা প্ৰদান কৰিছে। দৰাচলতে মানৱ সভ্যতাৰ সকলো অগ্ৰগতিৰ মূলতেই হৈছে ভাষা। ভাষাৰ জৰিয়তে এটা প্ৰজন্মৰ জ্ঞান আন এটা প্ৰজন্মলৈ প্ৰবাহিত হৈ থাকে আৰু এনেধৰণে মানুহে সময়ৰ লগে লগে নতুন নতুন জ্ঞান আহৰণেৰে ক্ৰমান্বয়ে উন্নতিৰ পথত আগুৱাই গৈছে। মানুহৰ এই অগ্ৰগতি সম্ভৱ হৈছে কেৱল ভাষা ব্যৱহাৰৰ বাবেহে। সেয়েহে আমি ক'ব পাৰোঁ মানৱ সভ্যতাৰ অগ্ৰগতিৰ মূলতেও হৈছে ভাষা। আমি এতিয়া বিভিন্ন পণ্ডিতে ভাষাৰ সূত্ৰ কেনেধৰণে দিছে সেই বিষয়ে অকণমান জুকিয়াই চাওঁ। এৰিষ্ট'টলৰ মতে ভাষাই মনৰ অভিজ্ঞতাক প্ৰতিনিধিত্ব কৰে। প্ৰাচ্যৰ প্ৰসিদ্ধ ব্যাকৰণিক পতঞ্জলীৰ মতে মুখেৰে উচ্চাৰণ কৰা ধ্বনিৰ সহায়ত মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰা আহিলাই হৈছে ভাষা। পাশ্চাত্যৰ আন এগৰাকী খ্যাতনামা বিজ্ঞানী ব্লুমফিল্ডৰ মতে ভাষা সম্প্ৰদায় হ'ল বাক ধ্বনিৰ উচ্চাৰণৰ সম্পূৰ্ণতাই সৃষ্টি কৰা ভাষা সম্প্ৰদায়। ব্লক আৰু চাপিৰৰ মতে সমাজত বসবাস কৰা কোনো জনসমষ্টিয়ে পৰস্পৰৰ মাজত যোগাযোগ স্থাপনৰ বাবে প্ৰণালীবদ্ধভাৱে প্ৰয়োগ কৰা যাদৃশ্যিক মৌখিক ধ্বনিগোচ্ছই হৈছে ভাষা। এনেধৰণে বিভিন্ন পণ্ডিত, বিভিন্ন ভাষা বিজ্ঞানীয়ে ভাষাৰ সূত্ৰ দিবলৈ যত্ন কৰিছে। কিন্তু কোনো এটা সূত্ৰকেই আমি সম্পূৰ্ণ সংজ্ঞা বুলি ক'ব নোৱাৰোঁ। কোনোবা এজনৰ সংজ্ঞাত ভাষাৰ কোনোবা এটা দিশ প্ৰকাশ পাইছে, আন এজনৰ সংজ্ঞাত হয়তো ভাষাৰ আন এটা বৈশিষ্ট্য ধৰা পৰিছে। তথাপি বিভিন্ন ভাষা বিজ্ঞানী, বিভিন্ন ব্যাকৰণবিদে আগবঢ়োৱা ভাষাৰ সূত্ৰসমূহ পৰ্যালোচনা কৰি আমি ভাষাৰ কিছুমান বৈশিষ্ট্য নিৰূপণ কৰিব পাৰোঁ। তেনে কিছুমান বৈশিষ্ট্য আমি এনেধৰণে ক'ব পাৰোঁ।
প্ৰথম বৈশিষ্ট্য, ভাষা পদ্ধতিত ভাৱ বিনিময়ৰ বাবে বাৰ্তা প্ৰেৰক আৰু গ্ৰাহকৰ প্ৰয়োজন। আমি আগতেই কৈ আহিছোঁ, ভাষা হৈছে মানুহৰ যোগাযোগৰ মাধ্যম। কোনো বিশেষ পৰিস্থিতিত মানুহে নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিবলৈ মুখেৰে কিছুমান ধ্বনি উচ্চাৰণ কৰে আৰু শুনোতাজনে সেই ধ্বনি শুনি তাৰ প্ৰত্যুত্তৰ দিয়ে। গতিকে উক্ত পৰিস্থিতিত আমি দুটা ভূমিকা দেখা পাওঁ। এটা হৈছে এজন গ্ৰাহকৰ ভূমিকা আৰু এজন হৈছে এজন প্ৰেৰকৰ ভূমিকা। প্ৰেৰকে অৰ্থাৎ যিজনে নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব খুজিব তেওঁ নিজৰ মনৰ ভাৱটো এটা বাৰ্তা হিচাপে প্ৰেৰণ কৰে আৰু সেই বাৰ্তা শুনি গ্ৰাহকজনে তাৰ প্ৰত্যুত্তৰ দিয়ে। আকৌ সেই বাৰ্তা প্ৰেৰণ কৰা হয় বাগিন্দ্ৰিয়ৰে উচ্চাৰণ কৰা কিছুমান ধ্বনিৰ জৰিয়তে। সেয়েহে আমি ক'ব পাৰোঁ ভাষা ধ্বনিৰ সমষ্টি। মানুহে বিভিন্ন ধৰণে ভাৱ প্ৰকাশ কৰে, কিন্তু ভাষাৰ জৰিয়তে ভাৱ প্ৰকাশ কৰিব লাগিলে মানুহে ধ্বনি সৃষ্টি কৰিবই লাগিব। আকৌ সেই ধ্বনিসমূহো যিকোনো উপায়েৰে সৃষ্টি কৰা হ'ব নালাগিব। সেই ধ্বনিসমূহ মানুহে বাগিন্দ্ৰিয়ৰ জৰিয়তে উৎপন্ন কৰিব লাগিব। বাগিন্দ্ৰিয়ৰ বাহিৰে সৃষ্টি কৰা আন ধ্বনি বুলি ক'লে আমি কোনো শব্দত কোনো বস্তুত আঘাত কৰি সৃষ্টি কৰা শব্দৰ কথা ক'ব পাৰোঁ, বিভিন্ন ধৰণৰ বস্তু ঠেকা খাই সৃষ্টি হোৱা শব্দৰ কথা ক'ব পাৰোঁ। তেনেকুৱা ধৰণৰ শব্দৰ জৰিয়তেও ভাৱ প্ৰকাশ কৰা সম্ভৱ, কিন্তু তেনেধৰণে উৎপন্ন হোৱা ধ্বনিৰ জৰিয়তে প্ৰকাশ কৰা ভাৱ আৰু মানুহে বাগিন্দ্ৰিয়ৰ জৰিয়তে উচ্চাৰণ কৰা ধ্বনিৰ দ্বাৰা প্ৰকাশ কৰা ভাৱৰ মাজত পাৰ্থক্য আছে। মানুহে বাগিন্দ্ৰিয়ৰ জৰিয়তে উৎপাদন কৰা ধ্বনিসমূহৰ জৰিয়তেহে মনৰ ভাৱ প্ৰকাশ কৰে। সেয়েহে ভাষাৰ আমি এটা বৈশিষ্ট্য হিচাপে ক'ব পাৰোঁ যে ভাষাত ব্যৱহাৰ হোৱা ধ্বনিসমূহ সদায় বাগিন্দ্ৰিয়ৰ জৰিয়তে উচ্চাৰিত হয়। বাগিন্দ্ৰিয় বুলি ক'লে আমি মানুহৰ দুই ওঠ, দাঁতৰ গুৰি, জিভাখন, তালু, গলকোষ বা খটিকা, এইখিনিক আমি বুজোঁ। এই বাগিন্দ্ৰিয়সমূহৰ জৰিয়তে আমি হাওঁফাওঁৰ পৰা বাহিৰলৈ ওলাই আহিব খোজা বতাহক বাগিন্দ্ৰিয়সমূহত বিভিন্ন ধৰণে বাধা প্ৰদান কৰি ধ্বনিসমূহ সৃষ্টি কৰোঁ। আৰু কেতিয়াবা বাহিৰৰ পৰা ভিতৰলৈ সোমোৱা বায়ু প্ৰবাহকো বাগিন্দ্ৰিয়ত বিভিন্ন ধৰণে বাধা দি ধ্বনি উচ্চাৰণ কৰা হয়। গতিকে বায়ু প্ৰবাহ বাহিৰৰ পৰা ভিতৰলৈ ওলাই অহাই হওক বা ভিতৰৰ পৰা বাহিৰলৈ সোমোৱা অন্তৰ্গামী বায়ু প্ৰবাহ যিয়েই নহওক, সদায় সেই বায়ু প্ৰবাহক বাগিন্দ্ৰিয়ৰ জৰিয়তে বাধা দি ধ্বনিসমূহ উচ্চাৰণ কৰা হয়। ভাষাৰ আন এটা বৈশিষ্ট্য হৈছে ভাষা প্ৰণালীবদ্ধ। ভাষা প্ৰক্ৰিয়াটো পৰ্যালোচনা কৰিলে আমি দেখা পাওঁ মানুহে বাগিন্দ্ৰিয়ৰে উচ্চাৰণ কৰা ধ্বনি সমষ্টিয়েই ভাষা নহয়। মানুহে উচ্চাৰণ কৰা ধ্বনি সমষ্টিত কিছুমান বস্তু, বিষয় বা ঘটনাক বুজাব পৰাকৈ অৰ্থ আৰোপ কৰি লোৱা হয়। অৰ্থ আৰোপৰে ধ্বনি সমষ্টিক ধ্বনি প্ৰতীকলৈ ৰূপান্তৰ কৰি লোৱা হয় আৰু তেনে ধ্বনি প্ৰতীকসমূহ লগ লগাই বিভিন্ন ধৰণৰ ৰূপ বা শব্দ গঠন কৰি লোৱা হয়। তেনে ৰূপ বা শব্দসমূহ সংযোগ কৰি বাক্য সাজি লোৱা হয়। এনেধৰণে মানুহে বাগিন্দ্ৰিয়ৰে উচ্চাৰণ কৰা ধ্বনি
ধ্বনি সংযোগেৰে সৃষ্টি কৰা ৰূপ, ৰূপ সংযোগেৰে সৃষ্টি কৰা বাক্যৰ জৰিয়তেহে মানুহে মনৰ ভাৱ প্ৰকাশ কৰে। এনেধৰণে আমি ধ্বনিৰ পৰা ৰূপ, ৰূপৰ পৰা বাক্য, আকৌ ৰূপ আৰু বাক্যৰ লগত সংশ্লিষ্ট হৈ থাকে অৰ্থৰ ধাৰণা। গতিকে ধ্বনি, ৰূপ, বাক্য এইকেইটাৰ সমাহাৰত গঢ়ি উঠা এটা প্ৰণালীৰ জৰিয়তেহে আমি মনৰ ভাৱ প্ৰকাশ কৰোঁ। সেইকাৰণে ভাষাক আমি প্ৰণালীবদ্ধ বুলি কওঁ। আৰু এটা মন কৰিবলগীয়া কথা হৈছে, ধ্বনিসমূহত জনসমষ্টি এটাই আৰোপ কৰি লোৱা অৰ্থ সদায় যাদৃশ্যিক হয়। অৰ্থাৎ ধ্বনি প্ৰতীকে বুজোৱা অৰ্থ আৰু ধ্বনি প্ৰতীক ইহঁত দুটাৰ মাজত কোনো সহজাত সম্বন্ধ নাথাকে। যদি উভয়ৰ মাজত সহজাত সম্বন্ধ থাকিলহেঁতেন, তেনেহ'লে পৃথিৱীত এটাই ভাষা হ'লহেঁতেন। প্ৰত্যেক জনসমষ্টিয়ে নিজস্ব ধৰণে ধ্বনি সমষ্টিত বিভিন্ন অৰ্থ আৰোপ কৰি লয়। সেয়েহে এই প্ৰক্ৰিয়াটোক যাদৃশ্যিক বুলিও কোৱা হয়। ধ্বনি আৰু অৰ্থ বা শব্দ আৰু শব্দই বুজোৱা অৰ্থৰ মাজৰ সম্বন্ধ সদায় যাদৃশ্যিক। ভাষাৰ আন এটা বৈশিষ্ট্য হৈছে ভাষা পৰম্পৰাগত। ভাষাৰ এটা সদায় জনসমষ্টিয়ে পৰম্পৰাগতভাৱে আহৰণ কৰে। যদিও ভাষাত ব্যৱহাৰ হোৱা ধ্বনি আৰু সেই ধ্বনিত আৰোপ হোৱা অৰ্থৰ মাজত কোনো সহজাত সম্বন্ধ নাথাকে, তথাপি কোনো জনসমষ্টি এটাৰ মানুহে সেই ধ্বনি আৰু অৰ্থৰ মাজৰ সম্বন্ধক লৈ প্ৰশ্ন নকৰে। জ্যেষ্ঠ প্ৰজন্মই যেনেধৰণে ভাষাটো কয়, সেই জনসমষ্টিৰ নবীন প্ৰজন্ময়ো তেনেধৰণেই ভাষাটো ক'বলৈ শিকে। এনেধৰণে এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈকে ভাষা প্ৰণালী প্ৰবাহিত হৈ থাকে। সেইকাৰণে আমি ক'ব পাৰোঁ ভাষা এটা পৰম্পৰাগত প্ৰথা। ভাষাৰ আন এটা বৈশিষ্ট্য হৈছে ভাষা সৃজনমূলক। প্ৰত্যেক ভাষাত উচ্চাৰিত ধ্বনিৰ সংখ্যা অতি সীমিত। উদাহৰণস্বৰূপে আমি অসমীয়া ভাষাত 28 ধ্বনি আৰু 23 ব্যঞ্জন ধ্বনি উচ্চাৰণ কৰোঁ। চাবলৈ গ'লে ই তেনেই সীমিত সংখ্যক ধ্বনি। কিন্তু আমি সেই সীমিত সংখ্যক ধ্বনিৰেই পৰিস্থিতিৰ প্ৰয়োজনত বহুত শব্দ গঠন কৰোঁ। আকৌ তেনেধৰণৰ শব্দেৰে আমি পৰিস্থিতি বিশেষত নতুন নতুন বাক্য গঠন কৰি গৈ থাকোঁ। দৰাচলতে মানুহে কোৱা কোনো এটা বাক্যই হুবহু ৰূপত পুনৰাবৃত্তি নহয়। মানুহে কোৱা প্ৰতিটো বাক্যই নতুন। এনেধৰণে আমি ভাষাত সদায় নতুন নতুন শব্দ ব্যৱহাৰ কৰোঁ, পৰিস্থিতি লৈ আমি নতুন নতুন বাক্য আমি ব্যৱহাৰ কৰোঁ। গতিকে ভাষাক আমি সৃজনমূলক বুলিও ক'ব পাৰোঁ। ভাষাৰ আন এটা বৈশিষ্ট্য হৈছে ভাষা সমাজকেন্দ্ৰিক। ভাষাৰ প্ৰচলন সদায় সমাজত হয়। এখন সমাজত বসবাস কৰা জনসমষ্টিয়ে এটা ভাষাৰ জৰিয়তে পাৰস্পৰিক ভাৱ বিনিময় কৰে আৰু তেনে ভাৱ বিনিময়েৰে তেওঁলোকে দৈনন্দিন জীৱন যাপন কৰে। সমাজ বাদ দি ভাষাৰ অস্তিত্ব কল্পনা কৰিব নোৱাৰি। সমাজ এখনৰ বিভিন্ন দিশৰ প্ৰতিফলন ঘটে সেই সমাজত প্ৰচলিত ভাষাৰ জৰিয়তে। ক'ব পাৰি ভাষা আৰু সমাজ পৰস্পৰে পৰস্পৰৰ পৰিপূৰকো। এনেধৰণে আমি ভাষাৰ বিভিন্ন বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰি আমি ভাষা সম্পৰ্কে এটা আমি ধাৰণা কৰি ল'ব পাৰোঁ যে ই হৈছে এটা জনসমষ্টিৰ মাজত প্ৰচলিত এটা পৰম্পৰাগত প্ৰথা। আকৌ
এতিয়া আমি ভাষাৰ উপাদান সম্পৰ্কে আমি কিছু কথা আলোচনা কৰি লওঁ। যে ভাষাৰ উপাদান বুলি ক'লে আমি মূলতঃ চাৰিটা উপাদানৰ কথা বুজোঁ, ধ্বনি, ৰূপ, বাক্য আৰু অৰ্থ। ধ্বনি, ৰূপ, বাক্য এই তিনিটাক আমি ফহিয়াই দেখুৱাব পাৰোঁ। অৰ্থ ৰূপ আৰু বাক্যৰ লগতেই সংশ্লিষ্ট হৈ থাকে। প্ৰথমতে আমি ধ্বনিৰ কথালৈ আহিছোঁ। আমি কৈয়ে আহিছোঁ ভাষা হৈছে ধ্বনিৰ সমষ্টি, ধ্বনি ভাষাৰ প্ৰাথমিক একক। ভাষা এটা ক'বলৈ হ'লে প্ৰথমতে ধ্বনি উৎপাদন কৰা হয়, বাগিন্দ্ৰিয়ৰ জৰিয়তে ধ্বনিসমূহ উচ্চাৰণ কৰা হয়। অসমীয়া ভাষাত আমি দুই প্ৰকাৰৰ ধ্বনি আমি দেখিছোঁ, স্বৰধ্বনি, ব্যঞ্জনধ্বনি। দৰাচলতে পৃথিৱীৰ সকলো ভাষাতে এই দুই ধৰণৰ আমি ধ্বনি পাওঁ, স্বৰধ্বনি আৰু ব্যঞ্জনধ্বনি। এই ধ্বনিসমূহক আমি বিভাজন কৰি দেখুৱাব পাৰোঁ। কথা হৈছে কেৱল ধ্বনিসমূহ উচ্চাৰণ কৰিলেই তাৰ জৰিয়তে মনৰ ভাৱ প্ৰকাশ কৰিব নোৱাৰি। ধ্বনিসমূহ আমি কেনেধৰণে উচ্চাৰণ কৰিম, আকৌ ধ্বনিসমূহ উচ্চাৰণ কৰাৰ পিছত আমি কেনেধৰণে তাক লগ লগাম, তাৰ ওপৰত অৰ্থ কথাটো নিৰ্ভৰ কৰে। উদাহৰণস্বৰূপে অসমীয়া ভাষাৰ আমি দুটা আমি ধ্বনিৰ কথা ল'ব পাৰোঁ, ক, ল। ক, ল এই ধ্বনি দুটা উচ্চাৰণ কৰিলেই কোনো এটা অৰ্থ প্ৰকাশ নাপায়। এই ধ্বনি দুটাক আমি যদি একেলেথাৰিয়ে উচ্চাৰণ কৰোঁ, কল বুলি যদি কওঁ, তেতিয়াহে তাৰ এটা অৰ্থ প্ৰকাশ পায়। ইয়াৰ পৰা স্পষ্ট যে কেৱল ধ্বনিৰ জৰিয়তে ভাৱ প্ৰকাশ কৰিব নোৱাৰি। ধ্বনি সংযোগ কৰি আমি ৰূপ গঠন কৰি ল'ব লাগে। এটা নিৰ্দিষ্ট ক্ৰমত ধ্বনিসমূহ আমি লগ লগাব লাগিব। প্ৰত্যেক ভাষাত সীমিত সংখ্যক ধ্বনি উচ্চাৰিত হয়, কিন্তু সেই ধ্বনিসমূহ যেনি তেনি বহুৱালেই, যেনি তেনি উচ্চাৰণ কৰিলেই সি এটা ৰূপ নহয়। ধ্বনিসমূহ উচ্চাৰণ কৰাৰ এটা ক্ৰম আছে, ধ্বনিসমূহ লগ লগোৱাৰ এটা ক্ৰম আছে। ধ্বনিসমূহ সংযোগ কৰি আমি ৰূপ গঠন কৰি ল'ব লাগিব। ক, ল, কল একেলগে ক'লেহে এটা ৰূপ গঠন হ'ব। একেধৰণে ক ধ্বনি, ল ধ্বনি, ম ধ্বনি গাইকুটীয়াভাৱে ইহঁতক উচ্চাৰণ কৰিলে কোনো অৰ্থ প্ৰকাশ নাপায়। কিন্তু আমি যেতিয়া ক, তাৰপিছত ল, তাৰপিছত ম ধ্বনি আমি একেলঠাৰিয়ে উচ্চাৰণ কৰি কলম বুলি ক'ম, তেতিয়া এটা ৰূপ গঠন হ'ব। ইয়াৰ পিছত আহিল ভাষাৰ বাক্যৰ কথা। ধ্বনিৰ জৰিয়তে যিধৰণে গাইকুটীয়াভাৱে অৰ্থ প্ৰকাশ কৰিব নোৱাৰি, ধ্বনি সংযোগ কৰি ৰূপ গঠন কৰিলেহে অৰ্থ প্ৰকাশ পোৱাৰ সম্ভাৱনা থাকে। একেধৰণে কেৱল ৰূপৰ জৰিয়তেও আমি অৰ্থ প্ৰকাশ কৰিব নোৱাৰিবও পাৰোঁ। ৰূপসমূহ আমি এটা ক্ৰমত বহুৱাই এটা দীঘলীয়া গঠনত বাক্য পালেহে আমি এটা পূৰ্ণ ভাৱ প্ৰকাশ কৰিব পাৰোঁ। সেইকাৰণে বাক্যক আমি ৰূপ সমষ্টি বুলিও ক'ব পাৰোঁ, বা ৰূপ সংযোগ প্ৰণালী বুলিও আমি ক'ব পাৰোঁ। ৰূপ আৰু বাক্য এই দুটাৰ লগত জড়িত হৈ থাকে অৰ্থৰ ধাৰণা। অৰ্থইহে ভাষাক প্ৰতীকী কৰি তোলে। অৰ্থ বাদ দিলে ৰূপৰ ধাৰণা কল্পনা কৰিব নোৱাৰি, বাক্যৰ ধাৰণা কল্পনা কৰিব নোৱাৰি। সেইকাৰণে আমি ভাষাৰ মৌলিক উপাদান বুলি ক'লে সদায় এই চাৰিটা উপাদানক বুজোঁ, ধ্বনি, ৰূপ, বাক্য আৰু অৰ্থ। কিন্তু এইকেইটা উপাদানক বাদ দিও যদি আমি চাওঁ, তেনেহ'লে ভাষাৰ আমি আন কিছুমান উপাদানো পাওঁ, যেনে শাখাঘাত, সন্ধি, সুৰ, লহৰ। শাখাঘাত হৈছে এটা ভাষাত উচ্চাৰিত ধ্বনিসমূহৰ ওপৰত আৰোপ কৰা জোৰ বা গুৰুত্ব। আমি যেতিয়া শব্দ কওঁ, আমি যেতিয়া বাক্য কওঁ, তেতিয়া আমি এটা শব্দৰ সকলোবোৰ ধ্বনিতে সমানে আমি জোৰ নিদিওঁ, কোনোবা এটা ধ্বনিতহে আমি বেছি জোৰ দিওঁ। একেধৰণে এটা বাক্যত আমি কেইবাটাও শব্দ ক'লেও আমি আটাইকেইটা শব্দতে সমানে জোৰ নিদিওঁ, কোনোবা এটা বিশেষ শব্দতহে আমি জোৰ দিওঁ। এই ধ্বনি উচ্চাৰণৰ যিটো আপেক্ষিক জোৰ, তাকেই আমি শাখাঘাত বুলি কওঁ। একেধৰণে আমি কথা কোৱাত আমাৰ ভাৱৰ উঠানমা থাকে, সেই ভাৱৰ উঠানমাই সুৰ লহৰক বুজায়। গতিকে যেতিয়া আমি ভাষা কওঁ, তেতিয়া শাখাঘাত, সন্ধি, সুৰ, লহৰ
এইকেইটা উপাদানো ভাষাৰ মাজত সোমাই থাকে। উদাহৰণস্বৰূপে সি পাৰলৈ গ'ল, এই বাক্যটোত সি পাৰলৈ গ'ল বুলি কোৱাৰ লগে লগে তাত তিনিটা আমি শব্দ দেখিছোঁ। কিন্তু আমি যদি শব্দকেইটা ভাঙি ভাঙি যদি কওঁ সি পাৰলৈ গ'ল, তেতিয়া আমি এই বাক্যটোত আমি চাৰিটা শব্দ পাম। গতিকে সি পাৰলৈ গ'ল বুলি ক'লে যিটো অৰ্থ প্ৰকাশ পাব, সি পাৰলৈ গ'ল বুলি ক'লে এটা বেলেগ অৰ্থ প্ৰকাশ পাব। আৰু এই অৰ্থৰ যিটো ভিন্নতা, সেই ভিন্নতাটো হৈছে সন্ধিৰ কাৰণে। অৰ্থাৎ আমি এটা শব্দৰ পৰা আন এটা শব্দলৈ যিটো গতি কৰোঁ তাক আমি সন্ধি বুলি কওঁ। সেইকাৰণে ভাষাৰ উপাদান বুলি ক'লে আমি ধ্বনি, ৰূপ, বাক্য, অৰ্থ এই চাৰিটা উপাদানৰ বাহিৰেও শাখা, সন্ধি বা সুৰ লহৰৰ কথাও আমি সামৰি ল'বলগীয়া হয়। এতিয়ালৈকে আমি যিখিনি কথা আলোচনা কৰিলোঁ তাৰ পৰা আমি স্পষ্টভাৱে ধাৰণা কৰিব পাৰোঁ যে ধ্বনি, ৰূপ, বাক্য, অৰ্থৰ সমন্বয়ত গঢ় লৈ উঠা এটা পৰম্পৰাগত প্ৰথাক আমি ভাষা বুলি ক'ব পাৰোঁ। মানুহৰ জীৱনত এই প্ৰথাটোৰ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে, কাৰণ মানুহে মনৰ ভাৱ প্ৰকাশ কৰাৰ কাৰণে ইয়াক প্ৰধান মাধ্যম হিচাপে গ্ৰহণ কৰে। মানুহে দৈনন্দিন জীৱনত আনৰ আগত নিজৰ ভাৱ প্ৰকাশৰ কাৰণে সকলো মাধ্যমৰ ভিতৰত ভাষাকেই প্ৰধান মাধ্যম হিচাপে বাছি লয়। সেই দিশৰ পৰা বিচাৰ কৰি চালে আমি ভাষাৰ বিভিন্ন কাৰ্য আমি দেখা পাওঁ। তেনে কিছুমান কাৰ্য আমি এনেধৰণে ক'ব পাৰোঁ, যোগাযোগমূলক কাৰ্য, মনস্তত্বমূলক কাৰ্য, নিৰ্দেশমূলক কাৰ্য, আৰু এটা হৈছে চিহ্নিতকৰণ কাৰ্য। প্ৰথমতে আমি যোগাযোগমূলক কাৰ্যৰ বিষয়ে কওঁ। ভাষাৰ জৰিয়তে আমি আনৰ লগত মনৰ ভাৱ প্ৰকাশ কৰোঁ, আনৰ ভাৱ অনুভূতি জানিব পাৰোঁ। দৰাচলতে ব্যক্তিয়ে পাৰস্পৰিক ভাৱ বিনিময় কৰিবলৈ ভাষাক গ্ৰহণ কৰে। আমাৰ মনৰ ভিতৰত কোনবোৰ কথাই ক্ৰিয়া কৰি থাকে সেই কথাবোৰ আমি আনক জনাব খোজোঁ, একেধৰণে আনৰ মনত ক্ৰিয়া কৰি থকা কথাবোৰো আমি জানিব খোজোঁ। আৰু আমাৰ মনত ক্ৰিয়াশীল হৈ থকা তেনে ভাৱবোৰ বুজাবৰ কাৰণে ভাষা হৈছে উৎকৃষ্ট মাধ্যম। এনেধৰণে ব্যক্তিৰ মাজত পাৰস্পৰিক যোগাযোগ সম্ভৱ কৰি তোলে ভাষাই। ব্যক্তিৰ মাজৰ যোগাযোগ সম্ভৱ কৰি তোলাটো হৈছে ভাষাৰ প্ৰধান কাৰ্য। দ্বিতীয়টো হৈছে মনস্তত্বমূলক কাৰ্য। আমাৰ বিভিন্ন ধৰণৰ মানসিক ভাৱ অনুভূতি, আমাৰ ভালপোৱা, আমাৰ ঘৃণা, আমাৰ ভয়, আমাৰ বিৰক্তিভাৱ ইত্যাদি আমি আনৰ আগত প্ৰকাশ কৰিব খোজোঁ। এনেধৰণৰ ভাৱ অনুভূতি আমি কেৱল নিজৰ মাজতে আবদ্ধ কৰি ৰাখিব নিবিচাৰোঁ, আনে আমাৰ ভাৱ অনুভূতি জনাটো দৰকাৰ বুলিও আমি ভাবোঁ। তেনে ক্ষেত্ৰত আমাৰ সকলো ধৰণৰ মানসিক ভাৱ অনুভূতি প্ৰকাশ কৰাৰ কাৰণে আমি ভাষাক মাধ্যম হিচাপে গ্ৰহণ কৰোঁ। ভাষাৰ আৰু এটা কাৰ্য হৈছে সংৰক্ষণমূলক কাৰ্য। আমি বাস কৰা পৰিৱেশত আমাৰ চৌপাশে বিভিন্ন ধৰণৰ বস্তু, বিভিন্ন ব্যক্তি, বিভিন্ন ঘটনা সংঘটিত হৈ থাকে। তেনে ব্যক্তি, বস্তু, বিষয় সম্বন্ধে জানিবলগীয়া হ'লে, তেনে ব্যক্তি, বস্তু বা বিষয়সমূহৰ বিষয়ে কোনো কথা আনক অৱগত কৰাবলগীয়া হ'লে আমি সেই সম্বন্ধে বিভিন্ন তথ্য লিপিবদ্ধ কৰাৰ প্ৰয়োজন হৈ পৰে বা কোৱাৰ প্ৰয়োজন হৈ পৰে। তেনে ক্ষেত্ৰত আমাৰ জ্ঞান বা সেই তথ্যসমূহ আমি ভাষাৰ জৰিয়তে সংৰক্ষণ কৰিব পাৰোঁ। দৰাচলতে ভাষাৰ সংৰক্ষণমূলক কাৰ্য হৈছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ কাৰ্য। মানুহৰ সঞ্চিত অভিজ্ঞতা, মানুহৰ সঞ্চিত জ্ঞান, উপাৰ্জিত জ্ঞান পৰৱৰ্তী প্ৰজন্মলৈকে প্ৰবাহিত হৈ থাকে লিখিত ভাষাৰ জৰিয়তেহে। যদি মানুহে নিজৰ জ্ঞান, নিজৰ আৰ্জিত অভিজ্ঞতা পৰৱৰ্তী প্ৰজন্মলৈকে প্ৰবাহিত কৰিব নোৱাৰিলেহেঁতেন তেনেহ'লে মানুহৰ সভ্যতা ধাপে ধাপে আগুৱাই যাব নোৱাৰিলেহেঁতেন। কিন্তু ভাষাৰ জৰিয়তে আমি
বিভিন্ন প্ৰকাৰৰ তথ্য ভৱিষ্যতলৈ সংৰক্ষণ কৰি মানৱ সভ্যতাৰ অগ্ৰগতি সম্ভৱপৰ কৰি তোলোঁ। সেইকাৰণে সংৰক্ষণমূলক কাৰ্যকো ভাষাৰ প্ৰধান কাৰ্য বুলি ক'ব পাৰোঁ। ভাষাৰ আৰু এটা গুৰুত্বপূৰ্ণ কাৰ্য হৈছে চিহ্নিতকৰণ। আমাৰ চৌপাশৰ বস্তু বা ঘটনাক নিৰ্দেশ কৰিবলৈ, চিহ্নিত কৰিবলৈ বা সেইবিলাকক শৃংখলিত কৰিবলৈ আমি ভাষা ব্যৱহাৰ কৰোঁ। অৰ্থাৎ আমাৰ চৌপাশে থকা বিভিন্ন বস্তুবিলাকক আমি কিছুমান নাম দি বুজাওঁ, ঘটনাসমূহক আমি কিছুমান শব্দৰে বুজাওঁ, বা বিভিন্ন ধৰণৰ ব্যক্তিক আমি বিভিন্ন ধৰণে আমি শৃংখলিত কৰোঁ, শ্ৰেণীভুক্ত কৰোঁ, আৰু এই আটাইবিলাক আমি কাৰ্য কৰোঁ ভাষাৰ জৰিয়তে। গতিকে ভাষা থকাৰ কাৰণেহে আমি বিভিন্ন ধৰণে চিহ্নিতকৰণৰ যিটো কাৰ্য তাক আমি সম্ভৱ কৰিব পাৰোঁ। গতিকে চিহ্নিতকৰণো হৈছে ভাষাৰ এটা গুৰুত্বপূৰ্ণ কাৰ্য। ভাষাৰ এনেধৰণৰ কাৰ্যসমূহ আলোচনা কৰাৰ পিছত আমি স্পষ্টভাৱে ধাৰণা কৰিব পাৰোঁ ভাষাৰ গুৰুত্বৰ কথা। মানুহৰ সভ্যতাৰ চাবিকাঠিয়েই হৈছে ভাষাৰ আৱিষ্কাৰ। ভাষা অবিহনে মানুহ জ্ঞান বিজ্ঞানৰ দিশত আগুৱাব নোৱাৰিলেহেঁতেন আৰু মানুহ জীৱশ্ৰেষ্ঠও হ'ব নোৱাৰিলেহেঁতেন। গতিকে মানৱ সভ্যতাক থাপে থাপে আগুৱাই নিয়াৰ ক্ষেত্ৰত ভাষাৰ অত্যন্ত গুৰুত্ব আছে। দ্বিতীয়তে, মানুহ সামাজিক প্ৰাণী। সমাজভুক্ত প্ৰাণী হিচাপে মানুহে পৰস্পৰৰ সৈতে যোগাযোগ কৰি থাকিব বিচাৰে, আনৰ সৈতে নিজৰ ভাৱ বিনিময় কৰিব বিচাৰে। গতিকে পাৰস্পৰিক ভাৱ বিনিময় আৰু সহযোগিতাৰ কাৰণে মানুহক এটা মাধ্যমৰ প্ৰয়োজন। ভাষাই মানুহৰ সেই প্ৰয়োজনীয়তা পূৰণ কৰি মানুহৰ সামাজিক জীৱন সুষম কৰি ৰখাত সহায় কৰে। গতিকে সামাজিক প্ৰাণী হিচাপে মানুহৰ জীৱন নিৰ্বাহ প্ৰক্ৰিয়া সুষম হৈ থকাটো ভাষাৰ গুৰুত্ব আছে। আমি আগতে কৈ আহিছোঁ ভাষা হৈছে সমাজকেন্দ্ৰিক। এখন সমাজত ভাষাৰ প্ৰচলন হৈ থাকে। গতিকে সেই সমাজত বসবাস কৰা জনসমষ্টি এটাৰ বা বিভিন্ন জনসমষ্টিৰ আৱেগ অনুভূতিৰ প্ৰতিফলন ঘটে ভাষাৰ জৰিয়তে। তেওঁলোকৰ সংস্কৃতিৰ প্ৰতিফলন ঘটে ভাষাৰ জৰিয়তে। আৰু তেনে ক্ষেত্ৰত এটা জনসমষ্টিৰ বা বিভিন্ন জনসমষ্টিৰ ভাৱ অনুভূতিৰ প্ৰকাশেৰে ভাষাই সেই জনসমষ্টিটোক ঐক্যবদ্ধ কৰি ৰখাটো সহায় কৰে। সেইকাৰণে ভাষাক জাতীয় অখণ্ডতাৰ আমি প্ৰধান চৰ্ত বুলিও ক'ব পাৰোঁ। এনেধৰণে আমি আজিৰ পাঠ্যান কাৰ্যসূচীত যিখিনি কথা আলোচনা কৰিলোঁ, সেই কথাখিনিৰ পৰা আমি ভাষা সম্বন্ধে এটা ধাৰণা কৰিব পাৰোঁ, ভাষাৰ কাৰ্য সম্বন্ধে এটা ধাৰণা ল'ব পাৰোঁ, আৰু মানুহৰ জীৱনত ভাষাই কেনেদৰে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে সেই সম্পৰ্কেও আমি অৱগত হ'লোঁ। এতিয়া পাঠদান কাৰ্যসূচীৰ শেষত আমি সামগ্ৰিকভাৱে ক'বলৈ হ'লে ভাষা সম্পৰ্কে এনেধৰণে ক'ব পাৰোঁ, ভাষা হৈছে এটা জনসমষ্টিৰ ভাৱ প্ৰকাশৰ গুৰুত্বপূৰ্ণ মাধ্যম। জনসমষ্টি এটাই পাৰস্পৰিক ভাৱ বিনিময়ৰ কাৰণে ব্যৱহাৰ কৰা যাদৃশ্যিক ধ্বনি প্ৰতীকৰ প্ৰণালীবদ্ধ প্ৰথা এটাই হৈছে ভাষা। ই জনসমষ্টিটোৰ মাজত পৰম্পৰা অনুগামী হৈ প্ৰবাহিত হৈ থাকে। জনসমষ্টিটোৰ যোগাযোগৰ প্ৰধান মাধ্যম হিচাপে ই কাম কৰি থাকে। আকৌ সেই জনসমষ্টিটো সামগ্ৰিক বিকাশ, সামগ্ৰিক উন্নতিৰ প্ৰতিফলনো ঘটে ভাষাটোৰ জৰিয়তে। গতিকে জনসমষ্টি এটাৰ সামাজিক জীৱন
অব্যাহত থকাত ভাষাই গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। ধন্যবাদ।